বজাৰত ছাগলী মাংসৰ নামত এয়া কি? ৰাইজক ঠগাই বেপাৰীয়ে বিক্ৰী কৰিছে ছাগলী মাংস। ছাগলী মাংসৰ নামত আপুনি খাইছে আন কিবাহে? ছাগলী মাংস আপোনাৰো প্ৰিয় নেকি? তেনেহলে মাংস কিনাৰ পূৰ্বে সাৱধান হওক, কিয়নো গুৱাহাটীৰ বজাৰত ছাগলী মাংসৰ নামত বিক্ৰী হৈছে আন কিবা মাংসহে। প্ৰতিবেদনটো শেষৰলৈকে চাওক, কিদৰে ৰাইজক ঠগাই বিক্ৰী কৰি আহিছে ছাগলী মাংস। টাইমেটৰ অফিচত বন্দী হ'ল সমগ্ৰ দৃশ্য। একাংশ দুষ্ট ব্যৱসায়ীয়ে নিজৰ মুনাফাৰ বাবে ঠগিছে গ্ৰাহকক। গ্ৰাহকৰ অজ্ঞাতেই অতদিনে বিক্ৰী কৰি আহিছিল ভুবুৰা ছাগলীৰ মাংস। মাংস কিনিবলৈ যোৱা গ্ৰাহকে ধৰা পেলাইছে সমগ্ৰ ঘটনা। গুৱাহাটী বজাৰৰ একাংশ অসাধু ব্যৱসায়ীয়ে আপোনাক আমাক খাদ্যৰ নামত খুৱাইছে অখাদ্য। ছাগলীৰ মাংস বুলি হয়তো বহুতেই লৈছে ভুবুৰা ছাগলীৰ মাংসৰ সোৱাদ। সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছত বেপাৰীৰ ভাষ্য শুনক। দাদা, এইটো পাঠা নেকি? অঁ, এইটো পাঠাই হয়। মই পাঠা বুলি লৈ আহিছোঁ। মই এতিয়া গম নাপাওঁ না কি বস্তু এইটো। কিমান দিন ধৰি আপুনি মাংস দোকান দি আছে? এই বেছি দিন হোৱা নাই, মোৰ বেছি দিন হোৱা নাই, 1-2 বছৰৰ পৰা এনেকুৱা বেছি আছোঁ। কিয় ভুকুৰা ছাগলী কিয় কাটিছে গম নাপায় আপুনি? গম পালে তো আৰু কাটিম নেকি কওক। ছাগলীৰ মাংস বিক্ৰী কৰি আপুনি নাজানে যে এইটো ভুকুৰা হয় নে পঠা হয়? ইমানতো গম নাপাওঁ না দাদা, ইমান গম পালেতো কথাই নাছিল, নানিলোঁ হয়। তো মই এতিয়া গম নাপাওঁ, এইকাৰণে লৈ আহিছোঁ না। মিছা কিয় মাতি আছে আপুনি? মিছা নামাতো, কিয় মিছা ক'ব লাগে? মিছা নকওঁ ছাৰ, কিয় মিছা ক'ব লাগে? মিছা নকওঁ না, মিছা ক'লে তেতিয়া ক'লোঁ হয়। ভুল হৈছে না নাই? ভুল হৈছে, ভুল বুলি কৈছোঁ মই আপোনাক আগতে। মই যদি জানিলোঁ হয় তো কিয় লৈ আহিম, নানিলোঁ হয় না। এই দৃশ্য দেখাৰ পাছত হয়তো বহুতে ভাবিছে অতদিনে আমি কি খালোঁ, কি কিনিলোঁ। গতিকে সাৱধান হওক সকলো। ভিডিঅ' জাৰ্নেলিষ্ট অমৰ দেউৰীৰ সহযোগত অভিজিৎ আচাৰ্যৰ ৰিপৰ্ট, টাইম 8।